নমস্কাৰ মই উৎপল আৰু কিছু অভিলেখ গঢ়োৱা হওক মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু কিছু অভিলেখ ভাঙোৱা হওক মুখ্যমন্ত্ৰী ডাঙৰীয়া দৰিদ ৰাজ্যৰ পৰা সৰ্বাধিক ড্ৰপ আউটলৈ প্ৰকৃতিৰ মৃত্যুৰ পৰা সৰ্বাধিক হিংসালৈ ন ন অভিলেখ গঢ়োৱা হওক মুখ্যমন্ত্ৰী ডাঙৰীয়া 11,000 বিহুৱা বিহুৱতীয়ে শুৱনি কৰিব সৰু সজাই খেলপথাৰ সন্নিৱিষ্ট হ'ব গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত সৰু সজাইৰ মেগা বিহুৰ নামত ইতিমধ্যে কোটি কোটি টকা খৰচ কৰাৰ তথ্য পোহৰলৈ আহিছে কিন্তু কোটি টকা ব্যয় নকৰাকৈ পূৰ্বেও বহু অভিলেখ গঢ়িছে অসমে উদাহৰণ মাধ্যমিক পৰ্যায়ত অসম ড্ৰপ আউটত শীৰ্ষ হিংসাত্মক ঘটনাত প্ৰথম স্থান অসমৰ নাৰীৰ বিৰুদ্ধে অপৰাধত শীৰ্ষত অসম প্ৰকৃতি মৃত্যুৰ হাৰত দেশৰ ভিতৰতে অসমৰ স্থান প্ৰথম উইডাইছৰ 2020-21 প্ৰতিবেদন অনুসৰি স্কুল ড্ৰপ আউটৰ ক্ষেত্ৰত মাধ্যমিক পৰ্যায়ত শীৰ্ষস্থান দখল কৰিছে অসমে আনহাতে বিগত 13 মাৰ্চত লোকসভাত কেন্দ্ৰীয় চৰকাৰে দাখিল কৰা তথ্য অনুসৰি অসমত আধাতে বিদ্যালয় এৰা ছাত্ৰ ছাত্ৰীৰ হাৰ অত্যন্ত উদ্বেগজনক অসমত প্ৰাথমিক পৰ্যায়ত 6.02% আধাতে এৰে বিদ্যালয় মাধ্যমিক পৰ্যায়ত 20.25% আধাতে ত্যাগ কৰে বিদ্যালয় নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ তথ্য অনুসৰি হিংসাত্মক অপৰাধৰ ক্ষেত্ৰত দেশৰ ভিতৰত অসমৰ স্থান প্ৰথম কেন্দ্ৰীয় সংস্থাটোৰ 2021 চনৰ প্ৰতিবেদনৰ তথ্য অনুসৰি 2017 চনৰ পৰা অসমত সৰ্বোচ্চ হিংসাত্মক ঘটনা সংঘটিত হৈছে প্ৰতি 1 লাখৰ বিপৰীতে 78.6টা অপৰাধজনিত ঘটনা সংঘটিত হয় আমাৰ ৰাজ্য অসমত আনহাতে নাৰীৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ ক্ষেত্ৰতো অসমৰ স্থান প্ৰথম প্ৰতি 1 লাখ নাৰী বিৰোধী অপৰাধৰ ভিতৰত 168.3টা ঘটনা সংঘটিত হৈছে অসমত একে সময়তে প্ৰকৃতিৰ মৃত্যুৰ হাৰতো প্ৰথম স্থান অসমৰ অসমত প্ৰতি 1 লাখৰ বিপৰীতে প্ৰকৃতিৰ মৃত্যুৰ হাৰ 195 কেৱল সিমানেই নহয় নীতি আয়োগৰ প্ৰতিবেদন অনুসৰি দৰিদ্ৰ ৰাজ্যৰ তালিকাত ষষ্ঠ স্থান অসমৰ অসমৰ 32.67% লোক দৰিদ্ৰ শিশুৰ মৃত্যুৰ হাৰত অসমৰ স্থান দেশৰ ভিতৰত তৃতীয় ভিন্ন সময়ত নিবনুৱাৰ হাৰতো অভিলেখ অসমৰ সৰু সজাইত বিহু নচুৱাই বিশ্ব ৰেকৰ্ড গঢ়িব অসমে 11,000 বিহুৱা বিহুৱতীয়ে সৰু সজাইত একেলগে নচা ঘটনা বিৰল হিচাপে পৰিগণিত হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু বিহুৰ অভিলেখ গঢ়াৰ পূৰ্বে ড্ৰপ আউট প্ৰকৃতিৰ মৃত্যু দৰিদ্ৰ ৰাজ্য অথবা হিংসাত্মক অপৰাধত ইতিমধ্যেই অভিলেখ গঢ়িছে অসমে এইসমূহ অভিলেখৰ বাবেও প্ৰশংসা আৰু ধন্যবাদৰ পাত্ৰ নহ'বনে অসম চৰকাৰ